Today, Prasar Bharati and Assam government has signed a very important memorandum of understanding to produce 52 episodes on the life of Lasith Borphukan. Government of Assam has recently celebrated 400 years of birth centenary of Lasith Borphukan. Prime Minister Narendra Modi ji has graced the occasion by his presence. Prime Minister Modi has also inaugurated a 125th statue of Lasith Borphukan. We have seen various discussion on Lasith Borphukan. There are many queries we have received on Lasith Borphukan. And whenever I travel outside Assam, people ask me about Lasith Borphukan. So this documentary, 52 episode, will give a vivid description of his life, of his struggle, the time how Assam has saved its state from the Mughal aggression. People will know that how, in spite of 17 attempts, Assam Mughal could not take Assam under its control, and how every time Assam defeated Mughal and Islamic invasion. I think this will be a very, very important project, and Assam government is very happy that Prasar Bharati has come forward to produce this important documentary with 52 episodes on Lasith Borphukan. Definitely language will be Hindi, because we want to take it to the broader audiences. Sir, so the way you have said that Gurun once upon a time he was stood against Meghalaya and USPA. It is a recorded thing. This is not a view which I have suddenly expressed. Since 2005, Assam is consistently saying that rampant hill cutting surrounding Guwahati, more particularly in the Jorhat area, is responsible for artificial floods in Guwahati. There are many other contributory factors, but this is one of the biggest factors. And the stand I have not only taken, that stand was taken only by, also by my predecessors. He may be from BJP, he may be from Congress. So this is a consistent view. With USPM, the situation has aggravated further. Your encouragement is invaluable, and we are excited to embark on this journey to honor. Now may I request Dr. P. Kalyan Sukhavati sir and as witness. উপস্থিত থকা সাংস্কৃতিক বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, অসম চৰকাৰ আৰু দূৰদৰ্শনৰ বিষয়া কৰ্মচাৰীসকল আৰু উপস্থিত সুধীবৃন্দ, অসমবাসীৰ বাবে আজিৰ দিনটো এটা ঐতিহাসিক দিন। লাচিত বৰফুকনৰ গৌৰৱময় গাথা বিস্তৃত পৰিসৰত প্ৰচাৰ কৰিবৰ বাবে
প্রসার ভারতীর সহিতে সরকারে আজি এখন বুঝাবুঝির চুক্তি সহি করেছে। Change together going forward. I would like to mention that we are already active through some of our other activities here, the Novo Nordisk Hemophilia Foundation, the World Diabetes Foundation, and also some of the CSR activities of the companies. But we as a foundation, we are all here. Thank you so much, sir. And I would like to say that from our side, we hope that this area is the beginning and that the wider health area is the future. Sure. Thank you. This is the initial project, but we want to have a much bigger partnership with the government of Assam. So this is the last step. প্রস্তাব আনিলেই হল, তেওঁলোকে আগতে এটা প্রস্তাবত আনিছিলে যে বর্তমানের জনজাতীয় লোকসকল ক্ষতি নকৰাকৈহে নতুন জনজাতীয়করণ করব। এতিয়া ক্ষতি নকৰাকৈ তেওঁলোকৰ কেনেকুৱা প্রস্তাব আছে, তেনেকুৱা প্রস্তাব যদি আহে আর ই যদি বিজ্ঞানসম্মত হয় তাতক আনন্দর কথা কি হব পাৰে। গতিকে কংগ্রেস দলের প্রস্তাব তো কি আছে যে ছয় জনগোষ্ঠীক জনজাতিকরণ করব, কিন্তু পুরোনা জনজাতি সকলের কোনো ক্ষতি হব নয়। এতিয়া যদি মই আজি জনজাতিকরণ হোক, তেতিয়া পুরোনা জনজাতির সমষ্টিত তো মই ইলেকশন খেলিব পৰা হবই লাগিব, তেতিয়া পুরোনা জনজাতিখিনির ক্ষতি হব নে না। গতিকে তেওঁলোকে যিটো জোট লগাই থৈ গল, তেওঁলোকে যদি এতিয়া কিবা পরামর্শ বিচাৰি পাইছে জোটটো ফালিবৰ কাৰণে, মোতকৈ আনন্দৰ বা মোতকৈ ডাঙৰ সুখী কোনো নহব। জনজাতীয়করণটো নকৰাৰ কামটো তৰুণ গগৈ সরকারে কৰি গৈছে, রকিবুল হুসেন কেবিনেটত আছে, আপোনালোকে কাগজখন পঢ়ি লৈ পেলাই তেওঁক দুটা প্রশ্ন কিয় নকৰিব। তেওঁৰ যে দুধ হৈ মোক কথাটো সুধি আছে, তেওঁলোকৰ দিনত তৰুণ গগৈ দিনত যিখন প্রস্তাব পাছ হৈছিল সেই প্রস্তাবটো লৈ পেলাই তেওঁ নুসুধিলে কিয় যে এই মেরপেকটো হিমন্ত বিশ্ব শর্মাই লগালে নে তরুণ গগৈ সরকারের দিনত আপোনালোকে লগালে, এইটো আপোনালোকে তেওঁক সাহসেরে সুধিব লাগিব। রাজ্যসভাত আজি আমার দুইটা উপনির্বাচনের প্রার্থীর বাবে আমার যেটো প্যানেল সেইটো আমি রাষ্ট্রীয় নেতৃত্বলৈকে প্রেরণ করেছো, আর তেওঁলোকে ইয়াত আহিলে আহিলে আমি নমিনেশন দিম, আর এইটো যেহেতু দুখন নোটিফিকেশন হব, গতি দুইটা সিট সিম্পল মেজরিটি পালেই জিকিব পৰা যায়। গতি মই ভাবো যে আমার বিজেপি আর মিত্রগোষ্ঠীয়ে এই দুইখান আসনতে জয়লাভ করব। আগতে আমি পালন করব, সাধারণতে কোনো একটা জন্ম জয়ন্তী পালন করার পিছত সেই বিষয়ে পরবর্তী সময় বিশেষ চর্চা করা না যায়, কিন্তু আমি লাচিত বৰফুকনক রাষ্ট্রীয় প্রেক্ষাপটত লৈ যোৱাৰ বাবে আমার প্রচেষ্টা নিরন্তর আছিলে, আর এই প্রচেষ্টা সফল কৰিবলৈ আমি বহুমুখী ব্যবস্থা হাতত লৈছো। প্রথমতে লাচিত বৰফুকনৰ আমি জন্ম জয়ন্তী পালন করল, তেখেতৰ ওপৰত 45 লাখ লোকে বিভিন্ন ধরনের তেখেতর উপর লিখা জীবনী আছিল, সেই জীবনী আমি বিশ্ব রেকর্ড পর্যায়লৈ লৈ যাবলৈ সক্ষম হয়েছিল। তারপর লাচিতর 125 ফুট ফুটর মূর্তি হুলুঙাপাৰত প্রধানমন্ত্রী মোদী ডাঙরিয়ায় শুভ উদ্বোধন করলে,
লাচিতৰ ওপৰত লিখা এখন সৰ্বজন স্বীকৃত কিতাপ ভাৰতৰ চৌব্বিছটা ভাষালৈ অনুবাদ হ'ল আৰু আজি আমি প্ৰচাৰ ভাৰতীৰ সৈতে লগ লাগি আৰু এটা নতুন অভিযান হাতত লৈছোঁ। ৰাজ্য চৰকাৰ আৰু প্ৰচাৰ ভাৰতীৰ যুটীয়া প্ৰযোজনাত আমি দুয়োটাই ইয়াৰ বাবে আৰ্থিকভাৱে এই প্ৰকল্পত ধন যোগান ধৰিম। এটা আমি ডাঙৰ প্ৰকল্প হাতত লৈছোঁ যাৰ জৰিয়তে লাচিত বৰফুকনৰ জীৱন সমসাময়িক ইতিহাসৰ ওপৰত 52টা এপিছোড আমি হিন্দীতে প্ৰডিউচ কৰিম আৰু ই দূৰদৰ্শনতো দেখা পাব, OTT প্লেটফৰ্মতো থাকিব আৰু অসমৰ ৰাইজৰ বাবেও ইউটিউব আদিৰ মাধ্যমেৰে ই মুকলি হৈ থাকিব। এই 52টা এপিছোডে মই ভাবোঁ সেই সময়ৰ অসমৰ জীৱন, অসমীয়াৰ বীৰত্ব ভাৰতৰ জনজীৱনৰ মাজলৈ আমি লৈ যোৱাত সফল হ'ম। ইয়াৰ পিছত অহা বছৰ শৰাইঘাটৰ সেই লাচিতৰ যুদ্ধৰ সময়তে 10,000 সৈনিকে আলাগৈ প্ৰাণাহুতি দিছিল। তাতো আমি নিৰ্মাণ কৰি থকা স্মৃতিসৌধটো অহা বছৰ আমি পূৰ্ণতা দিব পাৰিম। মই ভাবোঁ যে লাচিত বৰফুকনৰ জীৱনৰ ওপৰত আগত অসমত কেতিয়াও এনেকুৱা প্ৰচেষ্টা হোৱা নাছিল। আমি গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ কাৰ্যকালৰ সময়তে আমি এনেবোৰ মহতো মহীয়ান প্ৰচেষ্টা আমি হাতত ল'ব পাৰিছোঁ। বিভিন্ন সময়ত এটা কথা চৰ্চা আহে যে বলিউডত যদি এখন চিনেমা হ'লহেঁতেন পূৰ্ণদৈৰ্ঘ্য, লাচিত বৰফুকনৰ ওপৰত এখন পূৰ্ণদৈৰ্ঘ্যৰ ছবি এখন নিৰ্মাণ মোৰ আৰু এটা সপোন। কিন্তু এনেকুৱা এখন ছবি নিৰ্মাণ কৰিবলৈ 150-200 কোটি টকা লাগিব। কিন্তু ইমান কোটি টকা খৰচ কৰিলে ৰাইজে ভালো পাব পাৰে, ৰাইজে বেয়াও পাব পাৰে। আৰু কিবা কাৰণত যদি চিনেমাখন ৰাইজৰ আশামতে হৈ নুঠে তেতিয়াহ'লে ই নেতিবাচক প্ৰভাৱো পেলাব। সেইকাৰণে অলপ সময় সুবিধা বা কোনোবাই নিজেই সেইধৰণে কৰা ব্যক্তি আগবাঢ়ি আহে নেকি য'ত নিজেই কোনোবাই অংশগ্ৰহণ কৰিব, চৰকাৰৰ ধন নহ'লেও হ'ব, তেনেকুৱা এটা দিনলৈ মই অপেক্ষা কৰি আছোঁ আৰু নিশ্চয় এনেকুৱা এটা দিন আহিব য'ত আমি সেই মাইলৰ খুঁটিও আমি স্পৰ্শ কৰিব পাৰিম। লাচিত বৰফুকনৰ এইবাৰ আমি 400তম জন্ম জয়ন্তী পালন কৰিছোঁ, গতিকে এটা ঐতিহাসিক মাইলৰ খুঁটা আছে। সেইধৰণে চিলাৰায়ৰ সময়তো এনেকুৱা এটা আমি অকেজন পাম, ঠিক সেইধৰণে আমি সতি সাধনীৰ ওপৰতো আমি এনেকুৱা এটা মাইলৰ খুঁটা পাম আৰু সেইধৰণে আমি অসমৰ বীৰ বীৰাংগনক ৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যোৱাৰ বাবে আমি প্ৰচেষ্টা আমি চলাই ৰাখিম। বিশেষকৈ সতি সাধনী আমাৰ এটা মহিলা এম্পাৱাৰমেণ্টৰ এটা প্ৰতীক। সতি সাধনীকো আমি ৰাষ্ট্ৰীয় দৰবাৰলৈ লৈ যোৱাৰ বাবে কিছু কথা আমি চিন্তা কৰি আছোঁ। যেতিয়া ৰাইজৰ আগত ক'ব পৰা পৰিৱেশ আহে তেতিয়া আমি হওঁ। ঠিক সেইধৰণে চিলাৰায়ে হওক বা আমাৰ জাতীয় জীৱনৰ যিমান বীৰ আছিলে মহাপুৰুষ শংকৰদেৱ হওক, সকলোকে আমি ৰাজহুৱাভাৱে বা ৰাষ্ট্ৰীয় পৰ্যায়ত কেনেকৈ লৈ যাব পাৰোঁ তাৰ আমি প্ৰচেষ্টা অব্যাহত ৰাখিম। অহা দুই এদিনতে আমি শংকৰদেৱ বঁটাও ঘোষণা কৰি যাতে এই বঁটাটো আমি সুন্দৰভাৱে দিব পাৰোঁ, গতিকে আমি প্ৰচেষ্টা কৰি আছোঁ। গোপীনাথ বৰদলৈৰ ওপৰতো আমি বহুত কাম কৰিছোঁ, গতিকে প্ৰচেষ্টা আমাৰ অব্যাহত থাকিব। কৃষি বিশ্ববিদ্যালয় এখন স্বায়ত্তশাসিত অনুষ্ঠান, গতিকে তাত তেওঁলোকৰ এক্সিকিউটিভ কাউন্সিল আছে, তেওঁলোকৰ VC আছে, কি পৰিৱেশত কি কৰিলে আপোনালোকে উপাচাৰ্য সুধিলে ভাল হ'ব তাৰ বিষয়ে তথ্য মোৰ হাতত নাই। আৰু আমি যিহেতু আমাৰ পুঁজি তাত নাই, গতিকে আমি তাত চোৱাৰো কোনো কথা নাই। বিষয়টো কৃষি বিশ্ববিদ্যালয়ে চাব আৰু প্ৰশ্ন আপোনালোকে তাত সুধিব পাৰে, কিন্তু তাত ৰাজ্য চৰকাৰৰ কোনো ফাণ্ডিং ইনভল্ভ নাই। বিষয়টো ইজ এ ৰেকৰ্ডেড থিং, দিছ ইজ নট এ ভিউ হুইচ আই হেভ চাডেনলি এক্সপ্ৰেছ। চিন্স 2005 আসাম ইজ কনচিষ্টেণ্টলি চেইং ডেট ৰেম্পেণ্ট হিল কাটিং surrounding Guwahati, more particularly in the Jorhat area,
is responsible for artificial floods in Guwahati. There are many other contributory factors, but this is one of the biggest factors. And the stand I have not only taken, that stand was taken also by my predecessors. He may be from BJP, he may be from Congress. So this is a consistent view. With USDM, the situation has aggravated further.